মৰমৰ উশাহবোৰ পঠিয়াইছো, বুকুত সাঁচি ৰাখিবা সযতনে। বহু কথাই ক'বলৈ মন যায় তোমাক, লিখিবলৈ তুলি লৈছো হাতত কলম। কিন্তু অনুভৱৰ ইমান পয়োভৰ যে কোনবোৰ লিখো, নিলিখোৱে বা কোনবোৰ। এই ভাৱনাত আউল লাগি স্তব্ধ হৈ যায় সময়, পল অনুপল। কিন্তু নিলিখাকৈও থাকো কিদৰে, প্ৰকাশ কৰি যে পান কৰো অনামী সুখৰ সুধা। তোমাৰ ভাল পোৱাৰে অমৃতময় মোৰ হৃদয়, পূৰ্ণ মোৰ বুকুৰ হিৰণময়ী পাত্ৰ। তোমাৰ বেলিফুলীয়া হাঁহিৰ সৌৰভে মোৰ জীৱনটোক দিছিল ৰ'দৰ কোমল সোৱাদ, আৰু জোন গলা দুগালৰ স্নিগ্ধতাই মোৰ জীৱনটোক দিছিল অনিবৰ্ষণীয় মাদকতা। তোমাৰ সৈতে পাৰ হোৱা নিবিড় মুহূৰ্তৰ শিহৰণে দিছিল প্ৰেমৰ অমিতাভ আভা। অভিমান আৰু কথাৰ সুষমাই হৃদয় গীটাৰত তুলিছিল সুমধুৰ সংগীত সুৰ। আৰু এতিয়া কুশলে আছো বুলি জনাব পৰাকৈ দেখোন মোৰ একোৱেই নাই। তোমাৰ অনুপস্থিতিৰ শূন্যতা প্ৰকৃত মনৰ অস্থিৰতাৰ বাৰে। আচলতে বহুদিন তোমাক নেদেখাৰ বাবে আকাশ গোমা মোৰ চহৰত। কথাবোৰ কবিতাৰ দৰে হলেও বহুদিন তোমাৰ মাত নুশুনাৰ বাবে বুকুত মোৰ গভীৰ নিশাৰ জয়াল নিস্তব্ধতা। তোমাৰ মনত আছেনে শেষবাৰ কেতিয়া আমি দুয়ো একেলগে হাঁহিৰ খিলখিলনিত ঢলি পৰিছিলো? মনত আছেনে শেষবাৰ কেতিয়া পিন্ধিছিলা তুমি অভিমানৰ পোচাক? বহুদিন একেলগে হাঁহিত ঢলি নপৰাৰ বাবেই মোৰ মনত এতিয়া জটিল জড়তা। বহুদিনেই আমি ভালদৰে কথা নপতাৰ বাবেই মোৰ সময়বোৰত এতিয়া অশান্ত ধুমুহা। বহু কথা কোৱাৰ পাছতো বহু কথাই থাকি যায় কবলৈ, শেষেই হ'ব নোখোজে দেখোন কথা। আচলতে হৃদয়ৰ সমস্ত আকুলতাৰে লিখিও শেষ কৰিব নোৱাৰা মোৰ ভাল পোৱাৰ অনুৰাগৰ ৰাগিনী তুমি। তোমাতেই নিবিষ্ট মোৰ অনুভৱৰ অন্তহীন অন্তহাত। আকৌ উলটি আহিবাচোন, তোমাৰ ভাল পোৱাৰে মীনা কৰাই মোৰ হৃদয়াকাশলৈ ৰঙৰ নতুন ৰামধেনু এখন লৈ, জীৱনে পূৰ্ণতা পাব পৰাকৈ। নহাকৈ নাথাকিবা, তোমাৰ অনুপস্থিতিত মোৰ মনৰ অস্থিৰতা থাকিলেও আজিও মোৰ সৈতে আছে অপেক্ষাৰ উৎসাহ। সেই উৎসাহেই এতিয়া মোৰ জীৱনৰ প্ৰতিদিনৰ সুধা। আৰু নিলিখো, আজিলৈ আহোঁ, পুনৰ মৰম যাচিলো, মৰমবোৰ লগা। ইটো তোমাৰ স্বপ্নাতুৰ প্ৰেমী।